1, 2, 3. আজি হৈছে বিয়া, কালি জোৰোণ হৈ গ'ল, এতিয়া আজি দেৱা আহিছে, লাইট এতিয়ালৈকে ফিটিং কৰা নাই, এতিয়া ভকত সমাজ ভগা নাই, সমাজ ভগাৰ পিছতে আমি লাইট ফিটিং কৰিম, তাৰপিছতে বিয়া আৰম্ভ হ'ব আৰু। আজি এইটো তৃতীয় নম তৃতীয় পাৰ্ট, কালি জোৰোণৰ দুটা পাৰ্ট কৰিলোঁ, এইটো ভিডিঅ' আহি একদম দিয়াত দেৰিয়ে হৈছে। খাম আজি দেখিবলৈ পাবা, আজি দৰা ঘৰৰ বিয়া, কালি জোৰোণ হ'ল, আজি তাকে এইখিনি বিয়া কি কি হয় এইখিনি একেখিনি হ'ব পাবা। আজি ৰিচেপশ্যন ৰাতিলৈ কইনা ঘৰলৈ যাব লাগিব, কইনা আনিবলৈ দৰাৰ লগত, বহুত নিয়মত এতিয়া মানে দৰালৈ অপেক্ষা কৰি অপেক্ষা কৰি এবাৰ আমি নিজে দৰাৰ লগত যাব লাগিব, কাৰণ আজি এইখন হৈছে দৰা বিয়া। গতিকে দেখা চাই দিব ভিডিঅ'টি, ভাল লাগিব। চবতে বিদুৰ খাই ভাতটো খাই লওঁ আজি সোনকালে আগতে। মাংস ভাত খাই লওঁ, কইনা বিয়া নিৰ্দিষ্ট থাকে সেইকাৰণে ভাল, কিন্তু দৰা জেগা নিৰ্দিষ্ট নাথাকে কাৰণে অকণমান দিগদাৰ হয়, ইয়াতে হৈ যাব। আমাৰ ফটোটো বৰ্তমান আৰম্ভ হৈ গৈছে, মানুহ আৰম্ভ হৈ গৈছে, সোনকালে দুটা বজা নাই, এতিয়া এটা 43 হৈছে, এটা 45 হৈছে, বাকী মানুহ আহিছে বৰ্তমান। বিয়া চলি আছে এতিয়া, ফটোগ্ৰাফীৰ পৰা চলি আছে, মোৰ ধৰি আছিলে যে চুলিখিনিৰ পৰা ফচফচি হৈ আছে, তেল লগাৰ কাৰণে শুকান শুকান লাগি আছে চুলিখিনি। বাকী বোলক এতিয়া ৰিচেপশ্যনটো এবাৰ দেখুৱাই যাওঁ।
বিয়া মজাকে চলি আছে এটা বডি জায়গা পুরা বডি কইছে খাবার হ্যাঁ হ্যাঁ হাই ইয়া ইয়া বাইক নি উৎপত্তি হ্যাঁ না ইয়া বিয়াক মারে মজা লাগছে মানে লো দেই এতিয়া সন্ধিয়া লাগিছে আৰু পাঁচটা বজা নাই এতিয়া পাঁচটা বাজিবই হ'ল মানে আন্ধাৰ নামি আহিছে আৰু বাকী কান্ধা লাগিলে মানুহ কমিব এতিয়া মানুহ মানে কি ইয়াত দিনৰ পৰাই সেই নহ'ল আমাৰ ফালে যিটো হয় সন্ধিয়া লগা যিটো ভাল লাগিলে হয় এতিয়া তাকে মানে সোনকালে বহুত ধুনীয়াকৈ হৈ যায় দেখিছে আপোনালোকে মানে মানুহ প্ৰায় দুপৰীয়া পৰাই সোনকালে ধুনীয়াকৈ আহি আছে আৰু এইফালে চেলফি লৈ আছে মানুহে বাকী এইফালে পেণ্ডেলটো দেখাই দিছোঁ এইটো চিনা হ'ল আগত
ইয়াতে ধৰক ধোৱাব এতিয়া এইয়া মাহ আৰু হালধি আৰু ৰাখেৰ দুমুঠি দুটা শিলগুটি এটা এইফালে তেল নেকি কি জানো বনাই দেই এখন বৰপীৰা বৰপীৰাতে এটা ধৰক গা ধুব এইয়া বেইঘৰ মানে আৰু কি জানো নমনি ঘৰ এইয়া Thank you.
এটা বাজি কইছে 2টা মানে 2টা বাজালে প্রায় ফিনিশ হই গল।